মানে আমি মানে হেৰি মাংখ লৈ আনিছিলো কেঁচা মাংখ তাৰ মানে আমি কি আছিল তো বৰখন দি আমি আহি থাকোঁতে অকমান আগত আমাৰ এটা সাইডৰ যোনে যত গাড়ী চলাই তাৰ সন্মুখৰ সাইডৰ এটা মেকুৰী পাৰ হ'ল আচ্ছা আমি ভাবা নাই আৰু বৰখন অলপ কম কমকে বৰখন মানে সময়টো দহটামান বজাত আছিল ষ্টাৰ্টটো ৰখাইছিলে কিন্তু সন্মুখত যেতিয়া মই চাই আহিছিলো কোনো নাছিলে মানে নিজান ধৰক মানে সন্মুখত কোনো নাই এইফালে ঘুমতি দোকান কেইটামান আছিলে তিনিআলিতে আছিলে গাড়ীখন আমি ৰখাইছোহে হা ৰখোৱাৰ লগে লগে নক কৰিলে টক টককে মই মানে চায়ে মানে মই ক'ব নোৱাৰো কি হ'ল জানো মই চিঞৰিলো মানে ড্ৰাইভাৰৰ চাইডৰ গ্লাছটো গুড়ি হৈ গ'ল মানে মানে উইদিন বহুজনৰ মূৰত শকুন্তলাৰ ধাৰাবাহিকৰ প্ৰিয়ংকাক লগ পালো বিৰাট ভাল লাগিল ৱেলকাম ৱেলকাম টু মানস মেকআপ ষ্টুডিঅ' বহুত ধুনীয়া ঘৰটো শ্বুট কৰি পেলাই বহুত ধুনীয়া নাই দেখুৱা মানে আমাৰ নিবেদিতা ইয়ানে মোক হেৰি দেখাই আছে নিজৰ সপোনৰ ঘৰখন দেখাই আছে মিছিং মাফলাৰ মৰম অকণমান মোৰ ষ্টুডেণ্ট দীপ্তিৰ নিবেদিতা ইয়ানৰ প্ৰতি ইমান ধুনীয়া কালাৰ এই নয়ন নীলমে পিন্ধিছিল ন থেংক ইউ চ' মাছ হ'ব হ'ব সঞ্জীৱ পাত্ৰ সেইকাৰণে পিন্ধিছিলে গতিকে আমি আলোচনা কৰি আছো যিহেতু আমাৰ মাজত আছে আমাৰ গুৱাহাটীৰ জনপ্ৰিয় এখন ৰেষ্টুৰেণ্ট মিচিং কিটচেনৰ অনাৰ নিবেদিতা য়েইন গতিকে আজি আমি যিহেতু অতি ওচৰতে গতিকে আমাৰ কাৰণে থালি পেক কৰি সৰু সৰু সৰুকে পেক কৰাতকে আমি তাতে পটককৈ গৈ খাই আহিম এতিয়া অকণ পিছত যাম আজি চব মিচিং আজি চব মিচিং মোৱা মেকআপ আৰ্টিষ্ট মিচিং মডেল আৰু লাঞ্চ মিচিং কিটচেন ফাইনেলি মিচিং কিটচেন পাই গ'লোঁ অ'নাৰ আমাৰ ঘৰত মেকআপ কৰি আছোঁ আমি একদম ৰেষ্টুৰেণ্ট পালে আহি একদম আমাৰ কিবা মিটআপ যেন লাগিলে বহুত মানুহক লগ পালোঁ দেখাই আছোঁ এজনকে যিমানখিনি পাৰোঁ সেয়া খানা চানা অৰ্ডাৰ দিছোঁ আৰু কি কি খাওঁ একদম ভাতেই খাম বাৰু ভাত পায় যিহেতু আৰু এইফালে প্ৰিয়ংকা চাওকচোন শকুন্তলা ধাৰাবাহিকৰ মোক জ্বলা কলা লগোৱা প্ৰিয়ংকা তাই গম পোৱা নাছিল ঘপককৈ দেখি মোক গালি দি আছে বিয়াত যে নগৈছিলোঁ এইয়া তাই ভ্লগৰ কাৰণেও যাই ভিডিঅ' কৰি আছিলে মই ক'লোঁ আমাৰ ষ্টৰিটো কি হৈছিলে আৰু এয়া মটন থালি চিকেন থালি মিলাই পেট ভৰাই তৃপ্তিৰে এসাঁজ খালোঁ মিচিং কিটচেনত সঞ্জীৱক দেখাই দিছোঁ ৰ'ব এইয়া দুয়োটাই পূৰা খালোঁ আৰু ফাইনেলি আচলতে তাইৰ বিয়াত মানে প্ৰিয়ংকাৰ বিয়াত সেই নগ'লোঁ যাৰ কাৰণে তাই এতিয়া মোক বেয়া পাই আছিলে আৰু ফাইনেলি লগ পাই সেই বেয়া পোৱা সেই নাইকিয়া হ'ল তাইৰ চেনেলত আমি তাকেই কৈ আছিলোঁ আমাৰ ষ্টৰিটো আমি একচুৱেলি কিয় মানে মাত বোল নোহোৱাকৈ আছিলোঁ মানে মই মাত দি আছিলোঁ তাইৰ মোৰ ওপৰত খং উঠি আছিলে আকৌ দেখাই আছোঁ আৰু কোন আহিছে ৰ'ব এইফালে ৰাজশ্ৰী আমাৰ ষ্টুডিঅ'ত যে দেখিছিলে অভিনেত্ৰী মডেল ৰাজশ্ৰী তাইকো লগ পালোঁ মানে গোটেই ভাত খাবলৈ গৈ মিটাপ হোৱাৰ নিচিনা হৈছে মানে আকৌ দেখাই আছোঁ কাক এইফালে চাওক মোৰ ৰ'দৰে বতৰাৰ মোৰ একদম হিৰইন অভিনেত্ৰী তমন্না ফাইনালি ঘর পাই গেল কিমান হইছে কি হলে কি বুঝছো ওয়াই হই গল সিহঁতে মানে খানাটো দেৰি আছে ন ইমান মানুহ তাৰপিছত আমি কৈ আছোঁ ফটো দেখুৱাই দিছোঁ মই বোলে মালিকনী বহি আছে সোনকালে দিয়া আমাৰ যেতিয়া আমাৰ মাজত মানে কৈ দিছোঁ আৰু ভিডিঅ' আমাৰ দৰ্শকে জানে আমি যেতিয়া আমাৰ মাজত আহে শিল্পীসকল আহে বা মডেলসকল আহে আমি অলপ কথা পাতোঁ মানে এনেকৈ আৰু কোনো ইণ্টাৰভিউ টাইপ নহয় কিন্তু কথা পাতোঁ তোমাৰ অৰিজিনেলবোৰ ক'তনো
সবে জানে তোমাক মানে একটু চিনি পাই ন মিসিং কিচেনৰ ওনাৰ হিচাপে কিছুমানে মডেল কিছুমানে অভিনেত্রী হিচাপে চিনি পাই গতিকে মিসিং কিচেনটো ভিন এটা পিছত আহিম প্ৰথমৰ মই ঘৰ কত ন মই ইণ্টাৰভিউ নেকি দেখা নাই আচ্ছা তোমাৰ ঘৰ কত যোৰহাট পূজাৰ সময়ত অকণমান দাম চাম বিলাক বহাই কয় বহাই বাঢ়ে সবতে বাঢ়ে বাঢ়ে কিন্তু মানে আমি যেতিয়া ফাৰ্ষ্ট টাইম গৈছিলো মিচিং কিচেনত যেতিয়া আমি দাম বিলাক চাইছো মানে নৰ্মেল ঠিকে আছে বহুত বেছিও নহয় মানে তেওঁৰ মতে কৈছে আৰু এনেকে কৈছিল দেই মনৰ হিচাপৰ কৈছে যে হেৰি এই পূজা বুলি দামটো অকণমান বাঢ়ি আছে আপোনালোকে বেয়া নাপাওঁ আহিব ইমান দাম নহয় যে পাহৰিবা তোমাৰ ইমান এটা চিনাকিও নাছিল ন তাৰপিছৰ পৰা চিনাকি আৰু আজি ফাৰ্ষ্ট টাইম আহিছে আমাৰ একাডেমীত আৰু ফেচবুকত মেছেজ কৰি থকা যায় কমেণ্ট চমেণ্ট কৰি থকা যায় ফেচবুকৰ পৰা কিন্তু বহুত বছৰ চিনাকি আৰু বহুত বছৰ চিনাকি যেন লাগে আৰু তাৰপিছত তাকে আমি কথা পাতি আছোঁ আৰু পাতি থাকিম বাকী মানে কি আৰু সকলো জানে প্ৰফাইলত তেওঁলোক দেখিছে বিয়া বাৰু হ'ল এটা ধুনীয়া বাচ্চা আছে বিৰাট মৰম লগা আজি থবলৈ আহিছিল নাটো মিচিং বা জনজাতি লোকসকল মানে কি হব ভগৱানৰ বৰদানো হয় নেচাৰেলি চুলি হওক দেখিছো মানুহৰ ভিৰ কত হয় যত খাবলৈ ভাল কোৱান্টিটি আৰু কোৱালিটি যেতিয়া আমি মেইনটেইন কৰো হাইজিন হাইজিন সেই তেতিয়াই আমাৰ কোৱালিটিটোতে হাইজিনটোতে সোমাই যাব গতিকে তাতে তাতে ভিৰ হয় ভিৰ হোৱা মানে বস্তুখিনি ভাল গতিকে আমাৰো এক্সপিৰিয়েঞ্চ কিচেন আহিব মানে একদম বাক লগ পাব আৰু লগ পোৱাৰ লগতে টেষ্টি টেষ্টি খাবলৈ পাব বাকী ভিন্দুৱে কি কৰে ন ভিডিঅ' তেওঁ ইৰিগেশ্যন ডিপাৰ্টমেণ্টত কৰে তুমি কৈ থকা নিচিনা পালো বা ভূত দেখা পাইছা বুলি তুমি ভূত মানে এক্সেক্টলি ভূত নে মানুহ হব নাজানো নেগেটিভ এনাৰ্জি এটা মানে মানুহে হয় দেখিবলৈতো মানুহৰ নিচিনাই লাগিছে কিন্তু মানে মই মানে শক্ড হৈ গ'লো যেতিয়া মই ডিব্ৰুগড়ৰ পৰা আহি আছিলোঁ যোৰহাটলৈ তেতিয়া মানে তিয়কৰ এটা তিনিআলিত হা মানে আমি মানে হেৰি মাংস লৈ আনিছিলোঁ কেঁচা মাংস তাৰমানে আমি মোৰ মানে জেঠাহঁতৰ ঘৰলৈ গৈছিলোঁ তো কেঁচা মাংস তাহাঁতি মুৰ্গী মাংস অলপ দি পঠাইছিলে গাড়ীত আনি আছিলোঁ অকণমান চিপচিপকৈ বৰষুণ দি আছিলে তো বৰষুণ দি আমি আহি থাকোঁতে অকণমান আগত আমাৰ এটা ছাইডৰ যোনে য'ত গাড়ী চলায় তাৰ সন্মুখৰ ছাইডৰ ৱাইপাৰটো এটা বেয়া হৈ গ'ল তাৰমানে অলপ বেয়া হ'ল তো সেইকাৰণে ফ্ৰণ্টৰ ফালে ভালকৈ দেখি পোৱা নাই যদিও মানে মোৰ হাজবেণ্ডে লাহে লাহে চলাই চলাই আহি আছিলে তাৰপিছত অলপ আগতে এটা মেকুৰী এটা পাৰ হ'ল আৰু আগতে
অকমান আগতে আৰু এটা মেকুৰীয়ে পাৰ হ'ল। আচ্ছা ভাবা না আৰু বৰষুণ অলপ কম কমকে বৰষুণ মানে সময়টো দহটামান বজাত ৰাতি হাইৱে ৰাস্তা আমি গৈ আছো যাওঁতে মানে সি কি কৰিলে সি অকমান ৰখাই পেলাই মানে গাড়ীটো মুচিব লাগে দেখি পোৱা নাই ধোঁৱা হৈ গৈছে যে তো গাড়িটো সি ষ্টাৰ্টটো ৰখাইছিলে কিন্তু সন্মুখত যেতিয়া মই চাই আহিছিলো কোনো নাছিলে মানে নিজান ধৰক মানে সন্মুখত কোনো নাই এইফালে ঘুমতি দোকান কেইটামান আছিলে তিনিআলি এটা আছিলে গাড়ীখন আমি ৰখাইছোহে হা ৰখোৱাৰ লগে লগে মোৰ চিটৰ ইফালে কোনোবাই মানে নক কৰিলে টকটককে মই মানে চায়ে মানে মই ক'ব নোৱাৰো কি হ'ল জানো মই চিঞৰিলোঁ মানে চিঞৰিলোঁ মানে মোৰ হাজবেণ্ডে পাত্তাই নাপালে সি লগালগ মানে গাড়ীটো মানে ষ্টাৰ্ট দি দিলে লগালগ তাৰ ছাইডৰ গ্লাছটো যিটো মোৰ হাজবেণ্ডৰ ছাইডৰ গ্লাছটো মানে ড্ৰাইভাৰৰ ছাইডৰ গ্লাছটো গুৰি হৈ গ'ল মানে মানে উইদিন ফাইভ ছেকেণ্ড মানে গৈছোৱে মানে মই মানুহ মানুহটো নৰ্মেল মানুহ আছিলে কিন্তু গাড়ীখনৰ মানে গ্লাছটো মানে গুৰি হৈ গ'ল হয়তো কোনোবাই শিলগুটি দলিয়াব লাগিব হয়তো কোনোবাই লোহাৰে মাৰিব লাগিব তো মাৰিলে শিলগুটি দলিয়ালে শিলগুটিটো ভিতৰত পৰিব চাগে বা লোহাৰে যদি মাৰে তেতিয়া মানে কিবাটোতো মই গম পাম বা মানুহ মানুহ এটা মাৰিছে আমি দেখি পাম আমাৰ গ্লাছেদি কিন্তু মই ইফালে একো দেখা নাপালো খালি যোনে টক নক নক কৰিছিলে সেই মানুহজনক মানুহৰ নিচিনাই আছিলে মই চালো মই এতিয়া মই এইটো ক'ব নোৱাৰো এইটো মানুহে আছিলে নে ভূতে আছিলে নে মানে মানে চবতকে পিছে মই শ্বক খালো যেতিয়া গাড়ীৰ গ্লাছটো যেতিয়া ঘূৰি হৈ গ'ল ছাইডৰ গ্লাছটো সেইটো মানে মোৰ লগত হৈছে মানে সেইকাৰণে মাহঁতে কৈছিলে এতিয়া মানে সেইকাৰণে আজিকালি মই কি কৰোঁ কেঁচা মাংস পৰাপক্ষত মই নিব নিনোৱেই আৰু যদিও মাংস চাংস লৈ যাওঁ তো তেতিয়া মানে জলকীয়া নহৰু সেইবিলাক মানে মোৰ মতে দি পঠাব লাগে অ সেইটো বিশ্বাসৰ কিবা এটা থাকে নাজানো মানে কোনে কেনেকৈ লয় নাজানো বিশ্বাস কৰোঁ আৰু এতিয়া এইটো কিমান বিলিভেবল গম নাপাওঁ কিন্তু তেতিয়াৰ পৰা মোৰ অলপ বিশ্বাস এটা হৈছে আৰু মোৰ মানে বিৰাট ভয় লাগে এতিয়াও মনত আছে আৰু ভয় লাগে মই ঘৰত আহি পুৰা কান্দিছো মানে মানে ভয়তে কান্দিছো হয়তো ডকাইত ডকাইত হ'ব পাৰে কিন্তু ডকাইত হ'লেতো মানুহ অকণমান থাকিলে হয় বেছি কাৰণ সন্মুখত আহি গ'ল হয় কিন্তু মানে ছাইডৰ গ্লাছত নক কৰি চাওঁ মই দেখা নহ'লে কেনে জানো মইও চিঞৰ মাৰিলো কাৰণ বৰষুণ দি আছিলে আৰু তাত মানে মানুহ নাছিলে কাৰণ আমি সন্মুখটো দেখি পাই থাকো ন কিন্তু মানুহ নাছিলে মানে আৰু মানে গ্লাছটো যে গুৰি হৈ গ'ল গুৰি মানে একদম এনেকুৱা ডাঙৰ ডাঙৰ মানে টুকুৰা নহয় সৰু সৰু গুৰি তো সেইটো মই নাজানো কি হয় এইটো এতিয়া নাজানো যদি কোনোবাই জানে বস্তুটো ক'ব পাৰে দুবাৰ মেকুৰী পাৰ হৈছে আৰু একদম চিপচিপিয়া বৰষুণ নাজানো এতিয়া কি আছিলে সেইটো এতিয়া গাড়ী মানুহে বুজি পাব কিবা বেলেগ ইছ্যু থাকিব পাৰে তেনেকৈ সহায় মানে মই যদি অকমানো যদি কিবা এটা যদি সফল হৈছো যদি বিজনেছে হওক বা জবে হওক বা মোৰ এডুকেশ্যন হেৰিয়ে হওক তাৰমানে তাকতো মই ডিগ্ৰীৰ পাছৰ পৰা তাক মই ভাল পাইছো ন তাৰপিছত ডিগ্ৰীৰ পাছতে আৰু ডিগ্ৰী পঢ়া মানে ডিগ্ৰী পাছত মোৰ মানে কি আৰু যে মই বিয়া পাতিম সি কৈছে নাই তুমি অলপ পঢ়ি লোৱা তাৰ কাৰণেহে মোৰ হায়াৰ মানে জবটো মানে তাৰ কাৰণে মানে সি কয় তুমি নাই তুমি জব কৰা যদি তুমি ইণ্টাৰেষ্টেড হয় তাৰপিছতে খালি মোক ট্ৰান্সফাৰ দিছিলে বাহিৰত আৰু মোৰ এইচ আৰ পোষ্টটো মানে অসমত তাৰমানে নাইয়ে মানে ব্ৰাঞ্চত নাই মানে ৰিজনেল অফিচত থাকে মানে বেংক অফ বৰোদা ইমান মহ বাপৰে ইমান মহ খেলিছো আৰু আমাৰ এইখিনি ভাল পাৰ্মানেণ্ট জেগা আছে ফটোশ্বুটৰ ইমান ভাল লাগে কালাৰটো মহ খেলিবলৈ ভাল আছে এখনে বাকী আৰু ফাইনেলি আমাৰ শ্বুট খতম হ'ল সেইটো শ্বটটো ক'ত লওঁ ইয়াত লওঁ তাত লওঁ এই যে আমাৰ একাডেমীত এডমিশ্যন চলি আছে আমি পিজ্জা খালো একচুৱেলি ৰিজুলৰ যোৱাকালি বাৰ্থডে আছিল চ' সি আমাক পিজ্জা ট্ৰিট দিলে থেংক ইউ ৰিজুল